to Elephant Scam on 26 December 2016. Now I request to the Honorable Prime Minister, Minister and expected Chief Minister to look after this matter and give justice to her. Eti Hihur Kator Ahban. আকৌ চৰ্চালৈ আহিছে শিলচৰৰ ছাইদুল হত্যাকাণ্ড। 2016 চনৰ 26 ডিচেম্বৰত দুৰ্বৃত্তই হত্যা কৰিছিল ছাইদুলক, কিন্তু 4 বছৰ পিছতো হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে। সেয়েহে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কণমানি শিশুৰ। পিতৃ হত্যাৰ ন্যায় বিচাৰি 4 বছৰীয়া কণমানিৰ আৰ্জি। ২০১৬ চনৰ ২৬ ডিচেম্বৰত শিলচৰ সোণাইৰদত নৃশংসভাৱে খুন হৈছিল দক্ষিণ কৃষ্ণপুৰৰ বাসিন্দা ছাইদুল আলম লস্কৰ। হত্যাকাণ্ডৰ পিছত তাৰাপুৰ আৰক্ষী চকীত 11 জন লোকক অভিযুক্ত কৰি গোচৰ তৰিছিল ছাইদুলৰ পত্নীয়ে, কিন্তু ঘটনাৰ 4 বছৰ অতিক্ৰান্ত হোৱাৰ পিছতো অপৰাধীক গ্ৰেপ্তাৰ কৰিব পৰা নাই শিলচৰ আৰক্ষীয়ে। সেয়েহে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীলৈ ন্যায় বিচাৰি টুইট বাৰ্তা প্ৰেৰণ কৰিলে ৰিজবান লস্কৰ নামৰ 4 বছৰীয়া কণমানিজনে। ৰিজবানৰ টুইট বাৰ্তাক লৈ ব্যাপক প্ৰতিক্ৰিয়া। অপৰাধীক গ্ৰেপ্তাৰৰ দাবী ছ'চিয়েল মাধ্যমত। অৱশ্যে ৰিজবানৰ টুইট বাৰ্তাৰ পিছত এতিয়ালৈকে মুখ্যমন্ত্ৰী কিংবা প্ৰধানমন্ত্ৰী কাৰ্যালয়ে কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই, কিন্তু এই ঘটনাৰ পিছত কাছাৰ আৰক্ষীৰ কৰ্মদক্ষতাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।